1983 চনৰ যেটো 38 বছৰ পুৰণা ঘা সেই ঘাটো আকৌ তেখেতে খুচুৰিছে। আচলতে 1983 চনত যি ভয়াৱহ পৰিস্থিতি অসমত হৈছিল, প্ৰায় 11,000 লোকক হত্যা কৰা হৈছিল, যাৰ ভিতৰত অধিকাংশই আছিল শিশু। মুখ্যমন্ত্ৰী মহোদয়ে এই বক্তব্যটো দি পুৰণা 38 বছৰ পুৰণা ঘাটো তেখেতে আকৌ জীয়াব বিচাৰিছে। জনাই আছো এনি টাইম 24ৰ প্ৰত্যেকগৰাকী দৰ্শকক এটি গুৰুত্বপূৰ্ণ খবৰ। 1983 চনৰ ঘাঁ খুচৰিছে মুখ্যমন্ত্ৰীয়ে। 38 বছৰ আগৰ কথা খুচৰি মুখ্যমন্ত্ৰীয়ে উচতাইছে ৰাইজক। আন্দোলনকাৰীয়ে 83ৰ ভূত বৰ্জন কৰিব কৈছিল ৰাইজক। ইন্দিৰা গান্ধীৰ কথা শুনি ভোট দিয়াসকলক হত্যা কৰা হৈছিল 83 চনত। 11,000 লোকক হত্যা কৰিছিল আন্দোলনকাৰীয়ে। অসমীয়া ৰাইজে সেই কথাত পাহৰি যাবলৈ চেষ্টা কৰিছে, সমিল মিলেৰে চলিব চেষ্টা কৰি আহিছে সকলোৱে। আৰু এই কথা সদৰি কৰিছে ঢিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম দেৱে। তেখেতৰ মন্তব্য যে 1983 চনৰ ঘাঁ খুচৰিছে মুখ্যমন্ত্ৰীয়ে। 38 বছৰ আগৰ কথা খুচৰি মুখ্যমন্ত্ৰীয়ে উচতাইছে ৰাইজক। শর্মন আলী সাহাবক কালি গ্রেপ্তার করা হল। তেখেতর যেটো বক্তব্য আছিল যে তেখেতে কৈছিল যে যিসকল শহীদ ঘাতক অর্থাৎ চাউল খোৱা চাকৰিত মানুহক হত্যা কৰিব গৈছিল, হত্যা কৰিছিল, তেওঁলোক প্রত্যাক্রমণত যদি নিহত হৈছে তেনেহলে তেওঁলোকক শহীদ বুলি ক'ব নোৱাৰি। তেখেতে যিটো কথা কৈছে কথাটো কিমান দূৰ সঁচা মিছা আমি এই বিষয়ে মন্তব্য নকৰোঁ, কাৰণ এই বিষয়টো যিহেতু আদালতৰ বিচাৰাধীন, ইতিমধ্যে গোচৰ ৰুজু হৈছে, গতিকে আদালতে কথাটোৰ সত্যাসত্য নিৰূপণ কৰিব। আমি আদালতলৈ বাট চাই থাকিম, কাৰণ যিসকল লোকৰ কথা মুখ্যমন্ত্ৰীয়েও কৈছে যে সেইকেইজনৰ নাম লৈ কৈছে, তেখেতসকল কেনেকৈ নিহত হ'ল, ঢলপুৰৰ তাত কিয় গৈছিল, কোনে হত্যা কৰিলে, কথাবিলাক আদালতৰ ৰায়দানত স্পষ্ট হ'ব। কিন্তু মই এটা কথা আচৰিত হৈছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে এই বিষয়টো উচতাইছে আৰু খুচৰি খুচৰি এই 1983 চনৰ যিটো 38 বছৰ পুৰণা ঘাঁ সেই ঘাঁটো আকৌ তেখেতে খুচৰিছে। ঢলপুৰত যিটো উচ্ছেদ অভিযান চলিল, সেই উচ্ছেদ অভিযানৰ পিছত তেতিয়া দুগৰাকী লোকক আৰক্ষীয়ে গুলিয়াই হত্যা কৰিলে, আৰু এই হত্যাকাণ্ডৰ পিছত যিটো প্ৰতিক্ৰিয়া হ'ল চৌদিশীৰ, সেই ঘটনাটোক ন্যায্যতা প্ৰদান কৰিবলৈ, জাষ্টিফাই কৰিবলৈ মুখ্যমন্ত্ৰী মহোদয়ে যিটো 38 বছৰ পুৰণা ঘাঁ এটা খুচৰিছে। আচলতে 1983 চনত যি ভয়াৱহ পৰিস্থিতি অসমত হৈছিল, প্ৰায় 11,000 লোকক হত্যা কৰা হৈছিল, যাৰ ভিতৰত অধিকাংশই আছিল শিশু আৰু মহিলা। এই শিশুসকলে নাজানে তেওঁলোকক কিয় হত্যা কৰা হৈছিল, মহিলাসকলেও তেওঁলোকেও নাজানে তেওঁলোকক কিয় হত্যা কৰা হ'ল, কি অসম আন্দোলন চলি আছিল, তেতিয়া আন্দোলনকাৰীসকলে ভোট বৰ্জন কৰিবলৈ কৈছিল, ইন্দিৰা গান্ধীয়ে অসমত আহি মিটিং কৰি কৈছিল যে আপোনালোকে ভোট দিয়ক, এজন এজন ভোটাৰৰ লগত আমি তিনিগৰাকী আৰ্মি দিম, আৰু সেই অভয়বাণী পাই যিসকলে ভোটদান কৰিছিল তাৰপিছতে আক্ৰমণ আৰম্ভ হ'ল তেওঁলোকৰ ওপৰত, আৰু এনেকৈ 11,000 লোকক হত্যা কৰা হ'ল। আৰু এই হত্যা কৰিবলৈ যিসকল গৈছিল তাতে কেইজনমান আকৌ প্ৰত্যাক্ৰমণতো নিহত হৈছিল, বিশেষকৈ আমি জানো ৰহা সমষ্টিৰ চেঙাজান, চৰাইজৰীয়া আৰু শালমৰা অঞ্চলতো প্ৰায় শতাধিক লোক যিসকলে আক্ৰমণ কৰি মানুহৰ ঘৰ দুৱাৰ জ্বলাই মানুহ হত্যা কৰি আছিল, প্ৰত্যাক্ৰমণ কিন্তু প্ৰায় শতাধিক লোক আক্ৰমণকাৰীও নিহত হৈছিল। গতিকে এই কথাবিলাক যি হৈছিল এই কথাবিলাক ৰাইজে পাহৰি গৈ এটা পুৰণা ঘাঁ খুচৰাতকৈ ৰাইজে বৃহত্তৰ অসমীয়া জাতি গঠন কৰি অসমখনক আগুৱাই লৈ যোৱাৰ কাৰণে সকলো জাতি জনগোষ্ঠী সন্মিলিতভাৱে কাম কৰি আছে। এই মুহূৰ্তত দুই এটা সংবাদ মাধ্যমে আমি দেখিছোঁ খুচৰি আছে। মুখ্যমন্ত্ৰী মহোদয়েও এই বক্তব্যটো দি পুৰণা 38 বছৰ পুৰণা ঘাঁটো তেখেতে আকৌ জীয়াব বিচাৰিছে। আৰু আমি দেখা পাইছোঁ সৰুৰে পৰা যে মুখ্যমন্ত্ৰী, মন্ত্ৰী, বিধায়কসকলে যেতিয়া নিজৰ ৰাজ্যখনত এটা উত্তেজনাৰ পৰিৱেশ সৃষ্টি হয় বা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত এটা সংঘাত হয়, এই মুহূৰ্তত বক্তব্যবিলাক দিওঁতে যথেষ্ট সাৱধানতা অৱলম্বন কৰে যাতে এই বক্তব্যৰ দ্বাৰা উত্তেজনা প্ৰশমিত হয় আৰু ভুল বুজাবুজি আঁতৰ হয় আৰু যাতে শান্তি বিৰাজ কৰে, এনেধৰণৰ বক্তব্য দিয়ে। বিপৰীতক্ৰমে যদি মুখ্যমন্ত্ৰী বা চৰকাৰৰ মুৰব্বীসকলে যদি এনেকৈ সেই পুৰণা ঘাঁবিলাক খুচৰি এনেধৰণৰ উত্তেজনামূলক বক্তব্য দিয়ে, তেতিয়া উচ্ছেদ অভিযানলৈ যিটো উত্তেজনা সমগ্ৰ অসমত বিৰাজ কৰি আছে সেই মুহূৰ্তত পুনৰ জনসাধাৰণৰ মনত ঘৃণা কিংসাৰ ভাৱ বিয়পাই দি
আরো বেশি আইন শৃঙ্খলা পরিস্থিতি অবনতির দিকে ঠেলে দিব পরা ধরনের বক্তব্য আমি কিন্তু কোনো মুখ্যমন্ত্রী বা সরকার মুরব্বীর পর কামনা নকরো। গতি 83 সনত যে হয়েছিল হয়েছিল, এই 11,000 লোক কেউ হত্যা করা হল, কোনে হত্যা করলে, কোনো মানুষের আজিলেক বিচার নহল, সেই কথাবিল রাজ্যে পাহরি গেল। আকো সেইবিল খুচরি থাকি লাভ নাই, কারণ সেই লোকসল বিনা দোষত যখন হত্যা করা হয়েছিল, চাউল খোয়া চাপরিত ইতিহাসের জঘন্যতম হত্যাকাণ্ডটি হয়েছিল, তার প্রায় 4,000 লোক হত্যা করা হয়েছিল। কোনে হত্যা করেছিল, তার ভিতর কেজন প্রত্যাক্রমণত নিহত হল, সেই কথাবিল আজি খুচরার প্রয়োজন নাই। আমি ভাবো নেলিত ইতিহাসের দ্বিতীয় জঘন্যতম হত্যাকাণ্ড নেলিত হয়েছিল, যেটু সমগ্র বিশ্বই গম পাইছিল। চাউল খোয়া চাপরিত যদিও বেশি মানুষ মরিছিল, কিন্তু সেই কথাটো বিশ্ববাসী গম পোৱা নাছিল, কিন্তু নেলিটো ন্যাশনাল হাইওয়ের ওসরত হওয়ার কারণে সমগ্র বিশ্বই কথাটো গম পাইছিল। গতি সেই কথাবিল পাহরিব দিয়ক, পাহরি যি হল হল। আমি সকল জাতি জনগোষ্ঠীক লই কেনেকৈ বৃহত্তর অসমীয় জাতি গঠন করে অসমখনক উন্নয়নের পথত আগুয়াই লৈ যাম, সেই চিন্তা করাটো উচিত। আমি ভাবো সেই কথাবিল পুরোনা কথা টানি আনি অসমক আরো অধিক সামাজিক অস্থিরতার দিকে ঠেলে দিয়ার কাম মুখ্যমন্ত্রীও করব নালাগে, কোনো সংবাদ মাধ্যমেও করব নালাগে, বা কোনো রাজনৈতিক নেতাও করব নালাগে, বা কোনো অন্য রাইজেও করব নালাগে। আমি সকলকে একটু বিনম্রভাবে অনুরোধ জানাইছো, আহক আমি সকলে শান্তির অসম গড়ব। এই অনুরোধ। নিউজ ডেস্ক রিপোর্ট, এনিটাইম 24।